নমস্কাৰ স্বাগতম জনাইছো দা অপিনিয়নলৈ ভোটৰ লোভত এতিয়া চৰকাৰে পাহৰি গৈছে নিৰ্বাচনী আয়োগৰ দৰে গুৰুত্বপূৰ্ণ সংস্থাকো ভোটৰ লোভত প্ৰলোভনৰ ৰাজনীতি কৰি চৰকাৰে এতিয়া বারে বারে উলংঘা কৰিছে নিৰ্বাচনী বিধি সাধাৰণতে নিৰ্বাচনী বিধি হৈছে দেশত নিৰ্বাচন ব্যৱস্থাটো স্বচ্ছ আৰু নিকাকৈ অনুষ্ঠিত কৰিবৰ বাবে নিৰ্বাচনী আয়োগে জাৰি কৰা কিছুমান বিধি বা নিয়ম আৰু এই নিৰ্বাচনী বিধি অনুসৰিয়েই নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছত চৰকাৰে প্ৰচাৰ কৰিব নোৱাৰিব কোনো চৰকাৰী আঁচনি কিন্তু বৰ্তমান ভোটৰ লোভত চৰকাৰে বারে বারে নিৰ্বাচনী বিধি উলংঘা কৰি প্ৰচাৰ কৰিছে অৰুণোদয় আঁচনিৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেখেতৰ বিভিন্ন ঠাইত নিৰ্বাচনী সভাত অৰুণোদয় আঁচনিৰ কথা কোৱাৰ বিপৰীতেও তেওঁৰ দলৰ কৰ্মীয়ে তেওঁৰ নিৰ্দেশত বিভিন্ন ঠাইত অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ বিতৰণ কৰাৰ তথ্য আমাৰ হাতলৈ আহিছে কোনোবা ঠাইত যদি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু নৰেন্দ্ৰ মোদীৰ ফটো সম্বলিত প্ৰপত্ৰ বিতৰণ কৰা হৈছে আন কোনোবা ঠাইত আকৌ অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ বিতৰণ কৰি মহিলা ভোটাৰসকলক টাৰ্গেট কৰি লোৱা হৈছে আমি ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখুৱাব বিচাৰিছো দলৰ কোন দলৰ দিছিল আপুনি ভাৰতীয় জনতা পাৰ্টি আপোনালোকে এখন এনেকৈ ভাৰতীয় জনতা পাৰ্টি এখন চৰকাৰৰ আঁচনি এনেকৈ আপোনালোকে বিলাই আছে এইটো এম চি চি লাগি থকা এইটো এম চি চি লাগি থকাৰ সময়ত আপোনালোকে কোনে অধিকাৰ দিলে আপোনালোকক এনেকৈ কৰিবলৈ হে আপোনালোকে কি কথা কি কাম কৰিবলৈ আহিছে এনেকে মানুহক আফুৱা ভৰাবলৈ আহিছে নেকি কি হয় আপোনাৰ ফৰ্ম নহয় কি প্ৰধানমন্ত্ৰী জ্যোতি বীমা যোজনা আপোনালোকে এইটো কোনো এইটো সময়ত কৰিব নোৱাৰে নে ভাৰতীয় কেনেকে কৰিছে ক'ত ভাৰতীয় জনতা পাৰ্টি এইটো আপোনাৰ এইটো চৰকাৰী আপোনালোকে ভাৰতীয় অসম এইটো কোনো পাৰ্টি এটা দিব নোৱাৰে এতিয়া পাৰ্টি কোনো হেৰি নাই এতিয়া এম চি চি লাগি আছে কেলৈ কৰিছে কেলে কৰি আছে কোনে অৰ্ডাৰ দিলে কোনে অৰ্ডাৰ দিছে কোনে অৰ্ডাৰ দিলে আপোনাক মুখ্যমন্ত্ৰী নিৰ্দেশ বুলি আপুনি নিজে কৰিব নোৱাৰো মডেল কোড অফ কন্ডাক্ট যেতিয়া লাগি থাকে আপুনি নিৰ্বাচনত মানুহক এই সাধাৰণ ভোটাৰক একো আপুনি টুকুলা দিব নোৱাৰে উল্লেখযোগ্য যে এনেদৰে নিৰ্বাচনী বিধি উলংঘন কৰিলে শাস্তিৰো সন্মুখীন হ'ব পাৰে চৰকাৰ ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়েও এনেদৰে নিৰ্বাচনী বিধি উলংঘন কৰি শাস্তিৰ সন্মুখীন হৈছিল গতিকে অনাগত সময়ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত নিৰ্বাচনী বিধি উলংঘন কৰাৰ বাবে নিৰ্বাচনী আয়োগে কি ব্যৱস্থা লয় সেয়া লক্ষণীয় হৈ পৰিব